হেল্ল' বন্ধু, কাৰেণ্ট আছামলৈ স্বাগতম। সকলো কুশলে আছে? আজি সাঁচি গছৰ বিষয়ে এটা সৰু কথা আলোচনা কৰিবলৈ লৈছোঁ আপোনালোকৰ লগত। সেইটো হৈছে, সাঁচি গছ যিমানেই মূল্যৱান নহওক কিয়, আপোনাৰ ঘৰত কিন্তু আগৰ নাই। গতিকে এই আগৰৰ লাভালাভ পাবলৈ হ'লে আপুনি নামটি নাইবা নাহৰণি, বাতিপৰীয়া আদি জেগাত যদি কেতিয়াবা আহে, আপুনি দেখিব যে এই সাঁচি গছবিলাক কাটি আছে আৰু সাঁচি গছৰ পৰা ক'লা মুগা ৰঙৰ আগৰ বাহিৰ কৰি আছে। আপুনি বাৰু সুধিবচোন, অকণমান তাৰ পৰা আপুনি 50 গ্ৰাম বা 100 গ্ৰামমান আগৰৰ টুকুৰালৈ সুধিবচোন যে ইয়াৰ দাম কিমান হ'ব। তেতিয়া ক'ব যে আমি নাজানো নহয়, ইয়াৰ দাম কিমান হয় আমি নাজানো। তেতিয়া আপুনি মালিকক লগ কৰক, যিজনে আপোনাক সাঁচি গছ দিব বুলি আপুনি ভাবিছে, আগৰ দিব বুলি ভাবিছে, অৰ্থাৎ সেই শ্ৰমিকসকল যিজন মানুহে লগাই আছে, তেখেতক আপুনি কওকচোন যে মোক 100 গ্ৰাম বা 50 গ্ৰাম খাটিৰ আগৰ দিয়কচোন, ঔষধৰ কাৰণে লাগে। তেতিয়া তেখেতে ক'ব যে এইবিলাক দিব নোৱাৰিম নহয়, কাৰণ এইবিলাক আমাক আগধন দিয়া আছে, এই গছবিলাক একচুৱেলি আমাৰ নহয়, আমি কাটিহে আছোঁ, হোজাই পৰা মানুহ আহি এইবিলাক লৈ যাব, তেওঁলোকেহে দাম জানিব, আমি দামেই নাজানো, আমি মাত্ৰ মালটো কাটি আছোঁ, আপোনাক সেইকাৰণে বিকিব নোৱাৰোঁ যে এই মালকণৰ দাম আমি নাজানো। চাওকচোন কিমান সাংঘাতিক ব্যৱসায় হ'ব পাৰে, যে সাঁচি বেপাৰীজনে নাজানে, সাঁচি গছ বিকাজনে নাজানে, সাঁচি গছ কাটি মাল উলিয়াই থকাজনে নাজানে, মাল উলিয়াবলৈ নিয়োগ কৰা মালিকজনে নাজানে তাৰ দাম, অৰ্থাৎ আপোনাক নীতি খাটাং, আপোনাক নীতি, আৰু আপুনি আৰু ময়ে কিন্তু তেওঁলোকক কেঁচামালৰ যোগান ধৰি আছোঁ। হেল্ল' বন্ধু, এইকাৰণেই মই ভিডিঅ'বিলাক আপোনালোকৰ লগত শ্বেয়াৰ কৰি আছোঁ, যে যদি আপোনাৰ ঘৰত সাঁচি গছ একেবাৰেই নাই, এডাল ৰোৱক আপোনাৰ মংগলৰ কাৰণে। যদি আপোনাৰ ঘৰত 10ডাল আছে, আৰু 10ডাল ৰোৱক। যদি অসংখ্য সাঁচি গছ আপোনাৰ বাৰীত আছে, আপুনি পৰিকল্পনা কৰক কেনেকৈ আৰু একোটা সাঁচি গছৰ খেতি কৰিব পাৰোঁ। ইয়াৰ মূল্যমান কেতিয়াও হ্ৰাস নাপায়, সোণৰ দাম কমি যাব কিন্তু সাঁচি গছৰ দাম কমি নাযায়। যদি আপোনাৰ ঘৰত এজোপা সাঁচি গছত মাল ধৰিছে, কোনো গ্ৰাহক যোৱা নাই, আপুনি নিশ্চিন্ত থাককচোন, সেই গছডালৰ গ্ৰাহক আপোনাৰ ঘৰলৈ এদিন যাবই যাব, আপুনি কিন্তু কানেকশ্যনটো কৰিব লাগিব, সেই বেপাৰীসকলক আপুনি আমন্ত্ৰণ জনাবই লাগিব, তেতিয়া তেখেতসকলে গৈ আপোনাৰ গছডাল পৰীক্ষা কৰিব, আৰু যদি আপোনাৰ গছডালত মাল আছে তেতিয়া উপযুক্ত দামত ক্ৰয় কৰিব, আৰু আপোনাৰ বাৰীৰ গছডালত মাল আছেনে নাই আপুনি নিজেই ঠিক কৰিব পাৰিব, যে আপোনাৰ গছজোপাত পোক লাগিছে নাই, যদি পোক লাগিছে গুৰিত লাগিছে নে ওপৰত লাগিছে, যদি ওপৰৰ ডালত লাগিছে তেতিয়া আপোনাৰ সেইজোপা লাখটকীয়া গছ হ'বই, কাৰণ ওপৰৰ পৰা বস্তুটো তললৈ নামি আহিব, যদি একেবাৰে গুৰিতহে খাইছে তেতিয়াহ'লে তাত আপোনাৰ মাল কম থাকিব, কাৰণ পোকটো বেছি তললৈ যাব পৰা নাই, কাৰণ সি এফুট ওপৰত খাইছে, গতিকে সি এফুট তললৈ যাব পাৰিব, তাতকৈ সি যাব নোৱাৰে, গতিকে তাত মালটো কম হ'ব। যদি একেবাৰে ডালত ধৰিছে, সি আপোনাৰ 3-4 ফুট তললৈ গুচি যাব পাৰিব, আকৌ 3-4 ফুটৰ তলত আকৌ এটা পোক ধৰিছে, সি আকৌ 3-4 ফুট তললৈ গুচি যাব, এনেকৈ ক্ৰমান্বয়ে গোটেই গছডাল আগৰে ভৰাই পেলাব, আৰু তেতিয়াহে গছডালত আপুনি 1 লাখ টকা পাব, আৰু গছডাল গোটেই পানী বৈ জুলীয়া হৈ টপটপীয়া হৈ যদি থাকে, সেইডাল গছ একেবাৰেই গোটেই গছডালেই মহামূল্যৱান, গোটেই গছডাল কিন্তু তিতি থাকিব, একেবাৰে পানী বৈ থাকিব জৰ জৰকৈ, মই তেনেকুৱা সাঁচি গছ আপোনাক দেখুৱাম, কিন্তু তেনেকুৱা সাঁচি গছ হ'বলৈ নাপায়, কাৰণ সেই গছজোপাত প্ৰত্যেক বছৰতে পোক ধৰে, প্ৰত্যেক বছৰতে পোক ধৰে, প্ৰত্যেক বছৰতে পোক ধৰে, গতিকে কিছুমান ফুটি পুৰণা হৈ যায় আৰু কিছুমান ফুটি নতুন হৈ যায়, সেইকাৰণে সেই গছবিলাক কাটি পেলায়। কিন্তু যদি আপোনাৰ ঘৰত 2টাহে ফুটি আছে তেতিয়াহ'লে সেই গছডাল কিন্তু কাটি নেপেলায়, আপুনি মূল্য কম পাব আৰু আপুনি তেতিয়া নিবিকিব, কাৰণ আপোনাৰ ঘৰত যেতিয়া আছেই তেতিয়াহ'লে আপুনি পাবই। হেল্ল' বন্ধু, মই আপোনাক সেই পখিলাটো কেনেকৈ সংগ্ৰহ কৰিব লাগিব মই আপোনালোকক পাছৰ ভিডিঅ'ত দেখাই থাকিম, যে পখিলাটো আপুনি তাতেই আবদ্ধ কৰি ৰাখিব পাৰিব, কাৰণ পোকটো যেতিয়া সাঁচি পোকটো যেতিয়া আপোনাৰ গছজোপাৰ ভিতৰত আছে, মধ্যাংশত আছে,
সি এদিন লেটা হৈ পখিলা হৈ ওপৰলৈ ওলাই আহিবই লাগিব, কিন্তু আপুনি তাতে তাক জব্দ কৰিব লাগিব কেনেকৈ, আৰু সি আপোনাৰ সেই গছজোপাতে কণী পাৰিবলৈ বাধ্য হ'ব কেনেকৈ, এইখিনি মই পিছৰ ভিডিঅ'ত দি থাকিম। আপোনালোকে মোৰ ভিডিঅ'বিলাক চাই থাকক, লাইক কৰক, কমেণ্ট কৰক, তেতিয়া মই বেছি উৎসাহিত হ'ম আপোনালোকক এই কথাখিনি অৱগত কৰি থাকিবৰ কাৰণে। আপোনালোকে মোৰ ভিডিঅ'খিনি চাইছে, ঠিকেই চাইছে, আপোনালোকে মোক উৎসাহিত কৰিছে, মই আৰু ভিডিঅ' দিবৰ কাৰণে আগবাঢ়ি গৈ আছোঁ, পৰিকল্পনা কৰি আছোঁ, কিন্তু আপোনালোকে কমেণ্ট কৰিছে নাই, কমেণ্ট কৰক, লাইক কৰক, কমেণ্ট কৰক, কিবা মন্তব্য দিয়ক, তেতিয়া মই চাম আপোনালোকে কি বিচাৰিছে। আপোনালোকে যদি কমেণ্ট নকৰে আপোনালোকে কি বিচাৰিছে সেই কথাটো মই জানিব নোৱাৰিম। আপোনালোকে কমেণ্ট কৰক, আপোনালোকে সাঁচি গছৰ ওপৰত কি বিচাৰিছে সেই বিষয়ে মই অৱগত কৰিব পাৰিম। মোৰ ভিডিঅ'টো চোৱাৰ কাৰণে, আপোনাৰ বহুমূলীয়া সময়কণ মোৰ ভিডিঅ'টোত খৰচ কৰাৰ কাৰণে মই আপোনাক ধন্যবাদ জনাইছোঁ। আগলৈকে চাই যাব বুলি আশা কৰি আজি ভিডিঅ'টো ইমানতে সমাপ্ত কৰিছোঁ। ধন্যবাদ।